নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। সেয়াই চাওক, মই ছাগলীক আজি কি খাবলৈ দিছোঁ। বহুতে মোক সুধি থাকে যে কি কি খাবলৈ দিয়ে ছাগলীবোৰক। এয়া চাওক, আজি সিহঁতক দিছোঁ গমাৰি গছৰ পাত, যিটো সিহঁতৰ খুব প্ৰিয়। পাতটো অলপ পাতল কাৰণে খাবলৈ খুব ভাল পায়, আৰু মই ডেইলি এটা পাতকে সিহঁতক খাবলৈ নিদিওঁ। কেতিয়াবা যদি গমাৰি গছৰ পাত দিওঁ, কেতিয়াবা সৰুৱা গছৰ পাত দিওঁ, কেতিয়াবা আহঁত গছৰ বাকৰি গছৰ দিওঁ। এনেকৈ সিহঁতক মিলাই মিলাই মানে চেঞ্জ কৰি ডেইলি বেলেগ বেলেগ হিচাপে দি থাকোঁ। কাৰণ এটা পাত যদি সদায় খাবলৈ দি থাকোঁ, সিহঁতে খাবলৈ আমনি পায়। সেইকাৰণে সদায় চেঞ্জ কৰি কৰি পাত দিওঁ। আজি যেনেকৈ দিলোঁ এইটো কুমাৰী গছৰ পাত, অহাকালিলৈ আকৌ পাকৰি গছৰ পাত দিম। এনেকৈ মানে চেঞ্জ কৰি কৰি দি থাকোঁ খাবলৈ কাৰণে। এইচব কি ধুনীয়াকৈ খাই আছে চবেই। এইজনী হৈছে মোৰ F1, এই ছেকেণ্ড টাইম প্ৰেগনেণ্ট আছে। এতিয়া ইয়াৰ পিছত মই খাবলৈ দিছোঁ পানী। পানীত অলপ চাপৰ দি দিছোঁ, চাপৰত নিমখ মিহলাই দিছোঁ, খাবলৈ খুব ভাল পায়। এনেকৈ সদায় দিওঁ খাবলৈ। অলপ পানীৰ লগত চাপৰ মিক্স কৰি দি দিলে হৈ যায়, ধুনীয়াকৈ খাই থাকে। ইয়াত দেখিছেনে গমাৰি গছৰ পাতবিলাক কি ধুনীয়াকৈ খাইছে। মোৰ তাত বৰ্তমান ক্ৰছ আৰু লোকেলেই আছে। এইটো F2 পোৱালি হয়, F1জনীৰ ফাৰ্ষ্ট পোৱালি এইটো। এইটো এইবিলাক হৈছে F1। খাচী আছে আৰু মাইকী ছাগলীও আছে। এয়া চাওক, ইয়াত ভাতৰ যিটো মাৰ হয় সেইটো দি থৈছোঁ। মানে যাৰ যিটো মন সেইটোৱে আৰামছে আহি খায়। দিয়া থাকে ধুনীয়াকৈ, আহি দিয়া লাগিলে আহি খাই দিয়ে। এয়া চাওক, মই এতিয়া মাকৈ এৰুৱাই দিছোঁ, মাকৈ খুচি দিছোঁ চোতালত। ধুনীয়াকৈ চবেই মাকৈ বুকলি বুকলি খাই আছে। ভিডিঅ'টো চাই কেনে পালে অনুগ্ৰহ কৰি জনাবলৈ নপাহৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে নতুনকৈ চাই আছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।